অকনীয়া আছিলে যাম বাৰু বৰ ফুপাই পাই আহিছে যে নকবা হেৰি তুমি বুলি কয় বতাহ এটা দিয়ে তুমি মোক ছোৱালী তুলনী হল হয় নেকি তাইৰ লগৰ লৰাবোৰ আহি পেলাই বুজি পোৱা নাই তাৰমানে ইমান সৰু তাহাঁতি অ তাইকনো ক'ত বিয়া দিব খুজিছে কি কৰিব খুজিছে সেইটোকে সুধি সুধি পাগল কৰি দিছে নে তাহাঁতি তাকে মানে বংশ বা তেনেকুৱা কিবা নেকি

কেনেকুৱা অৱস্থা

আপুনি অসমীয়া তাৰিখটো নকব খেলি মেলি হ'ব কি অসমীয়া তাৰিখটো কবলৈ যাতে ইংৰাজী আচ্ছা কেনেকে ডাঙৰ কেনেকে আহ্বান কি কবা মানে ভাবি আছো আৰু একেবাৰে ঘৰুৱাভাৱে কৈছো কথাটো ছোৱালী হল তাই একেবাৰে মানে ইমান মৰমত উঠা মোৰ একচুৱেলি তেনেকুৱা হেৰি নাছিলে প্লেনিং নাছিলে বিয়া কথা হেৰি কিন্তু মাকেও মানে হেৰি কৰিছে তাইও বোলে মই ডাঙৰ হ'লে বা কি হয়গৈ ডাঙৰ হৈ বিয়া দিবলৈ পাৰোঁ পাওঁ তেনেকুৱা আৰু মানে হেৰি নহয় এইফালে এগৰাকী আহি পেলাই বুজাইহি এগৰাকীয়ে বুজাইহি আৰু মানে চব চিন্তা কৰি মানে ভাবিলো ময়ো ভাবিলো যি হয় হওঁক আৰু কথা ক'লে মানে এই বাজেট মানে নিজৰ কিন্তু আমি সাধাৰণ চাকৰি আৰু এইটো তেনেকে হেৰি কৰি আছো আৰু মানে মানুহৰ বিহু গোটত হেৰি হৈ আছে ন তাৰ পৰা সেই পঞ্চাছ হাজাৰ টকা এটা লোন ধাৰলৈ লৈছে মোৰো সেই আগতে লোন আছিলে বেংকত এইটো চিভিলটো ভাল কাৰণে দিবলৈ লৈছে দুই লাখ পাম চাগে মানে আপোনাৰ টোটেল বাজেটটো কিমান ভাবিছে একদম নিজৰ বুলি ভাবো দেই এওঁতো কৈ থাকে মিলন দা একদম নিজৰ দাদা দাদা লাগে ইয়াকে ভাবিছি যে চাই পেলাই মই এনেই হিচাপটো কৰি পেলাই চাইছোঁ চাৰে চাৰি লাখ চাৰে চাৰি লাখ ছোৱালী পালেগে ছিক্স

এম বি বি এছ পঢ়িবলৈ যায় পঞ্চাশ লাখ টকা লাগে আজি দুহেজাৰ চৌবিশ চনৰ কথা কৈছো আপোনাৰ ছোৱালী কাৰণে আৰু ছবছৰত হৈছো যদি দুহেজাৰ ত্ৰিশ চনত পঢ়িবলৈ যায় তেতিয়া হলে পঞ্চাশ লাখটো গৈ চাগে মই এটা মই কবলৈ বিচৰা নাই আপোনাৰ ছোৱালীয়ে আমাৰ অসমত চিট নাপাব মেডিকেলত তাৰ কাৰণে ইউক্ৰেইনত পঢ়িব সেইটো কবলৈ যোৱা নাই মই এতিয়া মানে পঢ়াবিলাক ইমানেই টান হ'ল এতিয়া মোৰ ভাগিনটো শিলচৰ এন আই টিত পঢ়ি আছে তাহাঁতৰ এটা চেমিষ্টাৰত নাই নাইকিয়া মানে নিয়েৰ এবাউট ওৱান লাখ এক লাখ টকা লাগে এটা ৰ'বা চাদা নিদিবা এনেও গতিকে কথা হল কি আপোনাৰ সেই এটা ছেমিষ্টাৰতে যদি এক লাখ টকা লাগে আটাইকেইটা ছেমিষ্টাৰত কিমান টকা লাগিব চব আৰু মই এটা কথা আপোনাক কবলৈ বিচাৰিছো মানে সুধিবলৈ বিচাৰিছো যে ইমান লাখ টকা খৰচ কৰি আপুনি এতিয়া বিয়া পাতিব খুজিছে মই চাৰে চাৰি লাখ টকাটো মই বাদেই দিছো বাৰু মই ধৰি লৈছো দুই লাখ টকাই যেনিবা খৰচ হ'ল আপুনি আপুনি লোনে চোনে চাৰে চাৰি লাখ বুলি ভাবিছেগে মই ভাবিছো যেনিবা আপোনাৰ দুই লাখেই টকা খৰচ আপুনি কি প্ৰয়োজনত ইমান টকা খৰচ কৰিব খুজিছে কওকচোন মোৰ ছোৱালীক শুনক আমাৰ এওঁ কৈছে লৰা হল ভালে হল কিন্তু মোৰ যদি ল'ৰা নহয় ছোৱালীও হ'লহেঁতেন তাৰ তুলনী বিয়া এটাকৈ মই ইমান টকা খৰচ নকৰিলোহেঁতেন এতিয়া বিশ্বাস কৰক আমাৰ ল'ৰাটো বাৰ্থডেদিনাখন মই বাৰ্থডে নাপাতোঁ সি আজি কেইদিনমানৰ আগত কৈছে পিতা বাৰ্থডেটো পাতিবা মল কেলে নহয় মোক বোলে বাৰ্থডে বোলে নমতা হ'ল সেইকাৰণে মোৰ বাৰ্থডেটো পাতিবা তাৰ সৰু ল'ৰা মনৰ কথাই কৈছোঁ আৰু কিন্তু মই বাৰ্থডে' পতাটো মোৰ পক্ষপাতি নহয় মোৰ এইটোৱে কথা যে তাৰ বাৰ্থডেত যিকেইটা পইচা খৰচ হ'ব সেই পইচাকেইটাই আমাতকৈ যাৰ আৰ্থিক অৱস্থা বেয়া তাক মই কিবা এটা সহায় কৰিম

দহ পোন্ধৰ হাজাৰ টকা হয় প্ৰথমটো বাৰ্থে বন্ধনৰ পৰা আপোনাক ইতিকিং কৰিব বুলি আপুনি অনুভৱ কৰিছে এটা কথা কৈছেনে সেই একেখিনি মানুহে কিন্তু যিদিনাখন আপুনি বেংকৰ লোন চোন লৈ পেলাই ধাৰটো যদি ভালকে মাৰিব নোৱাৰে আপোনাক যদি বেংকৰ পৰা নটিছ এখন গৈছে বুলি গম পায় সেই একেখিনি মানুহে আপোনাক ইনচাল কৰিব আৰু কব এই মানুহক দেখুৱাই একেবাৰে ৰাজসো যজ্ঞ পাতিছিলে নহয় এতিয়া চুত বাহিৰ হৈছে পাইছে আৰু মিলন দাই এটা কথা কওঁ দেই মোক একদম অৰ্থহীন কাম কৰিছে আপোনালোকে এইবিলাক তুলনী বিয়াৰ কথাটোলৈ মই কৈছো অৰ্থহীন মানে তোলনী বিয়াখন পাতক নিয়ম এটা কৰক কাৰণ আমাৰ সেইটো পৰম্পৰা মই আকৌ পৰম্পৰা বাহিৰত যাবলৈ গৈ মই আকৌ ফেচবুকত যুক্তি তৰ্ক নিদিওঁ গাভৰু হোৱা কথা ৰাইজক নাজানাই গাভৰু ছোৱালী এজনীৰ সেইবোৰ এই আমেৰিকাৰ কথাই মই কৈছো আমাৰ বেবীহত বাবিহঁত তাহাঁতি কয় এইবিলাক কথা কৈছিল হয়নে নে বাবি এজন এদিন কৈছে মানে এনেকুৱা হল ইয়াত তুলনী বিয়াবোৰ পাতি দিয়া মানে মোৰ ছোৱালী ডাঙৰ হল দৰা চাব হ'ল আচ্ছা শুনক কিনিব টিং কেইবা বান্দল আপুনি আপোনাৰ মোৰ এটাই ৰিকুৱেষ্ট আছে আপুনি সৰুকে বিয়াখন পাতক গাঁৱৰ গোপিনী কেইগৰাকীমান দিয়ক গাভৰু হলে কি কি কেইটা নীতি নিয়ম তাহাঁতি মানি চলিব লাগে চাফ চিকুণতা সেইটো শিকাওক আৰু আমি যিখন দেশত বাস কৰিছো সেইখন দেশত আপোনাৰ চেনিটাৰী পেড এটা কিনিবলৈ মানুহে লাজ কৰে কিন্তু সেইখন দেশত আকৌ তোলনি বিয়াখন ঢাক ঢোল বজাই পেলাই কাটে মই আপোনাক এটা উদাহৰণ দিছো দেই বেয়া নাপাব দাদা আজি কিছুদিনৰ আগত তুলনী বিয়া এখন খাবলৈ গৈছিলো ডাঙৰকে পাতিছে তুমি গম পাইছা চাগে আমি বাটত কৈছো ডাঙৰকে পাতিছে বিয়াখন বিয়াখনলৈ সোমাই গৈছো বোলো মানুহজনে কি কৰে মানে প্ৰশ্নটো মোৰ মনত লাগিছে কিন্তু এয়া মোক সুধিলে বোলে এই ছোৱালী দেউতাকে কি কৰে বোলো কি কৰে মানে জব জবকাৰ্ড চবকাৰ্ড কিবা কৰি থকা দেখোন তাৰপিছত বোলে মাকে কিবা কৰে নেকি মাকে একো নকৰে আগতে কোনোবা এটা ফাইনেন্স কোম্পানী আছিলে ৰজ ভেলী নে চাহাৰা সেই তাত তেওঁ মানে হেৰি কৰে একাউণ্ট খুলিছিল সেইবোৰতো এতিয়া নাপাতা নিচিনা হৈ গল তাৰ পিছতে গম পালো সি একে বিয়োট নেকি তাৰ পৰা পইচা ললে পইচা লৈ পেলাই আপোনাৰ গিৰিয়েকে হুলস্থুল কৰিলে চাগে আৰু ল'ব লাগে আৰু মানুহজনী চাগে বেছি উৎপাত ললে বিয়া পাতিলে গোটবোৰত আকৌ ইণ্টাৰেষ্ট দিয়া নাই আজিকালি সেই গোটবোৰৰ পৰা পইচা আনিলে বিয়া পাতিলে বিয়াখন শেষ হল মানে বিয়াৰ শেষ হল আৰু বিয়া শেষ হোৱাৰ পিছৰ পৰা দাদা ইমানেই তেওঁলোকৰ ঘৰত বোলে হুলস্থুল ওচৰ চুবুৰীয়া থাকিব নোৱাৰে ছোৱালীজনীয়ে মোৰ ওচৰত টিউচন কৰিবলৈ আহিছিলে এৰি দিলে মই ফোন কৰিলো বোলো কেলে মাকে এইবিলাক আৰু তিনিটা লৰা আৰু দুটা তিনিটা আৰু অকনমান এটা আছে সিহঁতে মাকক কোলাতে থকা লৰা সেই কেঁচুৱাটোক লৈ মাকে কোনোবা এটা ফেক্টৰীত নে কোম্পানীত কাম কৰিবলৈ বুলি ঘৰৰ পৰা ওলাই গল গাঁৱৰ মানুহে আলোচনা কৰিবলৈ লাগিলে মানুহজনী বেলেগ কাৰোবালৈ গ'ল বুলি সেইটো যোৱা নাই সেইটো আমি জানো কাৰোলৈ যোৱা নাই এই যে লোন সোপা যে ললে এই লোনসোপা মাৰিবলৈতো উপায় নাই এতিয়া সেই লোন মাৰিবলৈ বুলি মানুহজনী গ'লগৈ তালৈ ইয়াত এমাহ এমাহ ল'ৰা ছোৱালী দুটাই এৰি থৈ গৈছে বাপেকটোৱে মানুহজনী ঘৰত নাই বুলি একো কাম বনত মন নবহা হ'ল ল'ৰা ছোৱালীকেইটাৰ পঢ়াত মন নবহা হল তাৰ প্ৰভাৱটো কি গম পাইছে নহয় এই তোলনি বিয়াখন মৃতীয়ৰফালৰ মানুহ আহিলেও মই নকলোহেন মিলনাই কব পাৰো তুমি মিলন পাইছা শুনক আদি চক আপোনাক মই কোনো কাৰণত আপোনাৰ যদি ছোৱালীজনী বিয়ালে মোক নামাতিলেহেঁতেন মই নকলো সেনেকেই নমাতিলে বুলি এই মানুহ স্বামীও খাইছে মানুহক আপুনি যদি আপোনাৰ ছোৱালীজনী বিয়া হৈ গ'ল নহয় যি কি ঘৰ থাকি গল একদম আপোনাক খাই দিব এই মিলন কি বিয়া পালা বিয়ালৈ নামাৰিলাক গোটেই সৃষ্টিখন মাৰিলাক গোটেই সৃষ্টিখন মাতিলা সেই মানুহখিনিয়ে বেয়া পাব বেয়া পাব বুলি যদি আপুনি বিয়াখনলৈ মানুহখিনি মাতি দিয়ে তাৰ পিছতে আপুনি আল্টিমেটলি দেখিবগে আপোনাৰ বিপদৰ বিলাকে আকৌ একেখিনি মানুহে তুচ্ছ তাৎছিল কৰিব গতিকে তেনেকেও এছাম মানুহে কিন্তু এছাম মানুহক একদম ডুবাই পেলাইছে বিয়ালৈ নামাৰিলাক ৰব এতিয়া কেতিয়াবা বিয়া মাতি আছে কেতিয়াও মানে মই তেনেকুৱা নাই মই এতিয়া খুব বেছিহে যদি মাতিছো সত্তৰ ওশ মান মাতিছো মান মাতিলো নহয় সত্তৰ ঘৰ এঘৰ তিনটাকে আহিলে দুশ এটা মানে গাঁওখন মাতিলে গাঁওখন মাতিব মই আপোনাৰ একদম নিজৰ বুলি ৰিকুৱেষ্ট কৰিছো দে আপোনালোকৰ অগ্নিবৰ্ষথেষ্ট মানুহ আছে গাওঁখন মাতক গাওঁখন মাতক যি সতৰ্ক মাতিলে মাতিলে আৰু মানে আই কেইগৰাকীমান গোটাই লৈ ছোৱালীজনীক আশীৰ্বাদ দিয়াৰ ব্যৱস্থা কৰক এই কইনা কোলা বুলি নকয় জানো সেই কইনা কোলা লোৱা পিঠাগুড়ি খণ্ডা সেই পৰম্পৰাবোৰ বহুত ভাল আছিলে মিলান এতিয়া চব শেষ হল এতিয়া বৰ বিয়া এখন পাতিব লাগে সংগীত কি চজাৰী নে কি চিৰিয়েলবোৰে খাই পেলালে চিৰিয়েলবোৰে খালে মেহেন্দী সংগীত চজাই আৰু এইটো কি

অ গম পাইছো অ আকৌ লোন মাৰিব নোৱাৰি পেলাই ছোৱালীজনীৰ তাই যেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়িব হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যেতিয়া তাই আপোনাৰ কিবা এটা লাইন পঢ়িবলৈ যাব সেই পইচা কেইটা তাত ইউটিলাইজ কৰিব দেই আৰু বেয়া নাপাব মিলন দা ধুম ধামকে বিয়াখন পতাৰ পিছত সদনাম একো নাপায় মিলনৰ বাহিৰা পইচা আছে বুলিহে ওলাব

ভাবিছোহে ভাবা মোৰ লগৰ এজনৰ লগৰ এজনৰ ক্ষেত্ৰত তেনেকুৱা এটা হৈছে মানে সেইটো কাৰণে মই ভাবিছো কথাটো আপোনালোকৰ মানে মই কথাখিনি পাতো কথাখিনি একদম তামোলৰ সূতাই ৰভা দি বিয়া পাতক মানুহখিনি ইমান চাপৰ্ট দি মাত পাতিলে আহিব মই পাৰিম

হোটেলত যে আমি ভাত এসাঁজ খাওঁ ভাত এসাঁজ যেতিয়া মাছে মঙহে ভাত এসাঁজ খাওঁ ঘৰখনলৈ মনত পৰে নাই এইকেইটা পইচাই যদি মাংসকণ লৈ গ'লহেঁতেন ঘৰ আটাইকেইটাই খালোহেঁতেন হয়নে এই যে বিহু বুলি যে আমি বজাৰলৈ যাওঁ এই বুলদা দোকানলৈকে হওক বা কোমোৰা দোকানলৈকে হওক এই ঘৰৰ মানুহকেইটালৈ কাপোৰকেইটা কিনি আমিতো নিকিন কিয় নিকিন কাৰণ আমি মিডিল ক্লাছ ফেমিলি আমি মিডিল ক্লাছ ফেমিলিকেইটাই বহুত ভাবিবলগীয়া হয় কিন্তু মিডিল ক্লাছ ফেমিলিকেইটাই আটাইতকৈ মৰি যায় ধনী মানুহকেইটাই সমস্যা নাই

কিন্তু লোন মাৰিব নোৱাৰিলে গোটেই জীৱনটোলৈ ঘোষণা কৰিছিলে নেথাকা হেৰি নাই আপোনালোকৰ চাকৰিটো কি বুলি কয় নামটো আমাৰ গ্ৰাম ৰোজগাৰ হেৱক যথেষ্ট প্ৰীতমো নাই জানো সেইটো মানে আমাৰ এখন আইনৰ চলি আছে মানে ধৰক যিখন আইন সেই আইনৰ বন্ধিত আমি ভিতৰত সোমাই আছো গতিকে সেই আমাক দুহেজাৰ আঠ নতে দিলে তোমাৰ সঞ্জীৱ তামুলীহঁত আপোনালোক ন আমি ইমান প্ৰীতম হওক আপুনি হওক সঁচাকৈ মই মানে অসম চৰকাৰক মানে মই যদি কোনোবা পলিটিকেল ডাঙৰ লিডাৰক লগ পালোহেতেন মই ৰিকুৱেষ্ট কৰিলোহে আপোনালোকৰ চাকৰিবোৰ অকণমান এতিয়াও ভাবিছো আপোনালোকৰ চাকৰিটো ভাল হওক পৰিয়াল বিলাক ভালকে চলিব লাগিলে আৰু আপোনালোক বহুত ডেডিকেটেড দেখি আছো কৰি আছো আচ্ছা দাদা হেৰি আপুনি বহক চাহ একাপ বিদ্য়া আছে বিষমুখৰ মই সঁচা কথা তোমাক মই হেৰি কৰিছো এতিয়া মোৰ সঁচা মনটো মানে মোৰ কিবা হেৰি নিচিনা হৈ গল ময়ো চিন্তা কৰিছো মই ইমান হেৰিকে নাপাতো আৰু একদম নাপালো একদম মানে মই এতিয়া ফাইনেল কৰি পাম নাই ন মাতি মোৰ তামোল পাণ কেইটা মানকে মই একদম আপোনাক মানে সেৱা জনাইছো দেই আপোনাৰ ঠাইত বেলেগ মানুহ হোৱা হলে এইটো অভাৰ ওষ্টা দি বেছি কথা কৈছে বুলি কলে আপুনি যে কথাষাৰ মানিছে আৰু এই কথাষাৰে কিন্তু বহুতো চকু মেল খোৱা বন্ধা সেইটো হয় আৰু ইণ্টাৰেষ্টিং কথা এটা কোন মনত পৰিছে আমি যোৰহাটলে গৈছিলো দেই আমাৰ ৰূপাঞ্জলি বাইদেউ বুলি যে কওঁ ৰূপাঞ্জলি বাইদেউৰ মানে মানে ভিনদৌৰ ভিন যোৰহাটত খবৰ কবলৈ গলো তাৰ পিছত আমি তোলনী বিয়া এখন আছিলে এই চাদৰ এইযোৰ চাদৰ এইযোৰ চাদৰ মেখেলা পিন্ধি গৈছিলে ব'লা বাহিৰে বাহিৰে বিয়াখন খাই মই নাযাওঁ এইযোৰ কাপোৰত একদম এইযোৰ কাপোৰে মোৰ মনত পৰিছে তাৰ পিছতে মই বোলো নহয় লৈ যাওঁ লৈ যাও বুলি গুচি গলো আপোনাৰ গৈ পেলাই জয়সাগৰত বিয়া তাৰ পিছতে গলি এটা দি সোমাই যাব লাগে মানকটা দি সোমাই যাব লাগে মই মানে লাইটটো আপোনাৰ যেতিয়া মই আপাৰটো দি দিওঁ গোটেই হেৰি পাটৰ কাপোৰ পিন্ধা মানুহবোৰ ওলাই নহয় মই সেইখিনি সময়তে লাইটটো অফ কৰি কৰি দিওঁ মানে গাড়ীখন কৈছে তাৰপিছত লাষ্টত বিয়া ঘৰলৈ গলো মানে কি বুলি কওঁ মানুহবোৰে ভূতে ছোৱাদী চাইছে আৰু বাকীবোৰ মানুহ মানে ভূতে ছোৱালী নহয় ভূত ছোৱালী চাইছে বাকীবোৰে ভূত ছোৱালী চাইছে মানে বাকীবোৰ সোধে পাটৰ কাপোৰ এওঁ এযোৰ কাপোৰ ময়ো অলপ অৰ্ডত লাগিছে তথাপিছে নাই ঠিকে আছে আৰু মই দাদাজনক আহোতে কৈ থৈ আহিবলৈ এটা কথা নাই মোৰ আকৌ এটা কথা দেই দাদা মোৰ এই বিলাসিতাবোৰ অকণমান মানে অকণ হেৰি লাগে মানে বিশেষকে গাঁৱলীয়া পৰিৱেশত এনেকুৱা কিছুমান এতিয়া আমি দেখাক দেখি গৈ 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 গৈ